সদায় হেনুকা কৰা তুমি বাৰ্থডেত কিয় মাতিব লাগে তাই ডেজি কোন হয় তোমাৰ এক্স হে এক্স গাৰ্লফ্ৰেণ্ডক কিয় মাতিব লাগে কিন্তু তাই নাহে বুলি ক'লে তো মাতিছিলা তো তুমি সদায় খালি তাইৰে কথা পাতি থাকা সবতি ডেজি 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 কিয় ভাল পোৱা নেকি তাইক হা কা ডেজি আমি কাৰ কথা পাতি আছো ইয়াত তাৰ মাস্তিনী তহঁতে পুৰা পোৱালী নিচিনা বিহেভ কৰি আছ দিছ ইজ চাইল্ডিছ সেইটোকেতো মই কৈ আছো ন জনি মই তোকো কৈ আছো দিছ ইজ নট ৰাইট তই তাইক পাৰ্টিত মাতিব নালাগিছিল তোৰ বাৰ্থডে পাৰ্টিহে পাতি আছো এনেকুৱা হ'লেতো পুৰা প্লেনে বৰবাদ হৈ যাব Hello friends, welcome to Jonny's birthday vlog. I'm your host Ronnie. Aji ami ahisu Dimoha resort at. Yat sab paba apni natural beauty, goss. Sauk sauk amar villa to sauk. Kiman dhuniya villa. Bahiror design to ekdam lajawab. Upor jabole staircase ase. He? Etia bolok ami bitor goi sau. Sobe ki kori ase? Bolok. Etu amar living room. Yat sab guest kita ase. Hello everyone. Kuno eku koyai nai dekho. সত্যম কেনেকুৱা লাগিছে জনিৰ বাৰ্থডে আজি মই অলৰেডি বিয়েৰ খাই আছো আৰু তাত বহুত ধুনীয়া ভিউ আছে আৰু কি কওঁ Take your time. Hi Jonny, wish you a very happy birthday. God bless you always. So, Neha, any words for Jonny on his birthday? Maybe it's that time of the month. Good job! Lage raho! Horenda, abar sai diok. Etia moi asu amar villar terrace hot. Sauk sauk. Ki chalia view. Meghalaya pahar. Kiman chalia lagise no mur yadahi. Mur pispene duta dangor dangor tanki ase. Etat vodka aro etat whiskey. Boriya party hobo. Etia moi asu Jonny baido logot Sangeeta ba. কলুৱে দেখোন ভাইটিৰ বাৰ্থডে পাৰ্টিত আছো কিমানবাৰ একেটা কথাকে কৈ থাকিব লাগিব এই বোৰ বোৰ কৰিছা দেই একদম মানে কামো দি দিছা হাই জনি হেপি বাৰ্থডে লিটল ব্ৰো থ্যাংকস ফৰ ব্রিংগিং আস টু দিস বিউটিফুল রিসর্ট প্লিজ স্টপ বিইং আ জার্ক সেই জবাব সেই জবাব এটা মই আছো পেনজিৰ লগত জনিৰ প্ৰেমিকা এনি ওয়ার্ডস ফৰ জনি হাউ ইন দা মুড পিছত কম অৰে এনেকে কেনেকে হ'ব কিবাটো কোনা কোনা A very happy birthday to you, Jonu. মই তোমাক বহুত বেছি ভাল পাওঁ তুমি মোৰ জীৱন যাবে একো নাই নেক্সট টাইম আৰু মোৰ লগত আছে হৰেণ দাদা আমাৰ হেড কুক একদম চালিয়া খানা বনাই অথনি পৰা চাই আছো মই বান্ধাকবি পোৱালি এই চব্জি ইমান গাজি কোনে কাটিব যা এইখিনি কাটি দিয়া চা ভাই এইবোৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ মাজত হৈয়ে থাকে কেছটো কমন বি পেচেণ্ট বুজিছোঁ আৰু চা মোৰ এইবোৰত এনেও বহুত এক্সপিৰিয়েঞ্চ আছে টেলেণ্টটো তই মোৰ বুজায়ে নাই দেখা নাই নেকি গাড়ীত কেনেকৈ তহঁতৰ প্ৰব্লেম হঠাৎ ছল্ভ কৰি দিছোঁ একদম বিন্দাছ পূৰা ছল্ভ হোৱা নাই যেনিবা কিন্তু অলপ চলপতো হৈ গ'ল ন আৰু এনেও মই আজি ৰাতিৰ কাৰণে এটা প্লেন এটা ভাবি থৈ দিছোঁ সেই প্লেনটো মই যদি তহঁতক কৰি দিওঁ তহঁতৰ গোটেই প্ৰব্লেম ছল্ভ হৈ যাব একো কেছে নাই মানে কি কওঁ মোৰ ওপৰত এৰি দিছ Attention please everyone attention আজি আমি ইয়াতে একেলগে সবাই গুড খাইছো জনিৰ বাৰ্থডে পাৰ্টিৰ কাৰণে যাতে এতিয়া জনিৰ ৰিলেশ্যনশ্বিপৰ বিষয়ে বেছিকৈ কথা পাতিম দেখিছেনে নাই ইহঁতৰ হাঁহি দেখিছেনে নাই তামাম একদম বঢ়িয়া বঢ়িয়া সবাই শিকিব লাগে ইহঁতৰ পৰা দেখা নাই নেকি
ইহঁতৰ ৰিলেশ্যনশ্বিপ বহুত বছৰ বছৰৰ পৰা চলি আছে, মই জনীক ভালকৈ চিনি পাওঁ তেওঁ। সি এনি টাইম তাৰ গাৰ্লফ্ৰেণ্ডৰ বিষয়ে কৈ থাকে যে মোৰ গাৰ্লফ্ৰেণ্ড অমুক, মোৰ গাৰ্লফ্ৰেণ্ড অমুক। চ' সেইকাৰণে আমি আজি ৰাতি ইহঁতৰ নামত এটা চিয়াৰ্ছ কৰিম। দে চবে নিজৰ নিজৰ গ্লাছ উঠা। চ' আজি ৰাতি আমি ডেডিকেট কৰিব বিচাৰিছো জনি এণ্ড ডেইজি। ঐ চৰি চৰি, জনি এণ্ড পেনজি। দে দে দে, খা চবে তহঁতে খা খা। ঐ ক'ত তহঁতি? One of Johnny's best friends. So Mike, any words for Johnny? Johnny karne no moi ki gom tak agor pai sini pao. Etai kobo paru happy birthday Johnny. Aru arrangement to bahut bhal lagise. Yeah. Seems like we are going to have a very good time here tonight. Oh yes. Eta tenki to moi khatam korim. Oi Pansy, ei phale. Pansy. Ei tour je ex boyfriend to asil na Vikram. Hi aise niki tak dekha nai. Ex. এ মাতিছিলো, ই নোৱাৰিলে কিন্তু। বিক্ৰমক মাতিছিলি? Every relation is a struggle these days, try to keep them alive but we throw them away. Oh, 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 oh. Love should be a joy.